নমস্কাৰ, স্বাগতম মিয়াকাৰা শিবা ইউটিউব মোৰ চেনেললৈ। আশা কৰোঁ আপোনালোক সকলো ভালে কলে আছে। আজি মই আনিছোঁ আপোনালোকলৈ আন এটি সৰস্বত গল্প। গল্পটোৰ নাম হৈছে হেপী বাৰ্থডে। তেন্তে গল্পটো শুনো। মিনতি মই অহাৰ লগে লগে তাইক মই একাপ চাহ আছিলোঁ, এটা চিঙাৰ, এটা লালমোহন আৰু এটুকুৰা কেকেৰে সৈতে। মিনতি বাই মোৰ ঘৰৰ ঘৰৰ কাম কাজত সহায় কৰি দিয়ে। আনকালে তাই কিন্তু ঘৰৰ সকলো কাম কাজ সামৰি সুতৰি ভৰি হাত ধুই যাবৰ সময়তে চাহকাপ খায়। কিন্তু যেতিয়া আমাৰ ঘৰত কিবা বিশেষ উৎসৱ পাৰ্বণ থাকে, তাইক কিন্তু সেইদিনাখন অহাৰ লগে লগে মই চাহ আছোঁ আৰু তাইও জানে। সেইকাৰণে সেইদিনাখন চাহৰ প্লেটখন হাতত লৈ তাই মোক সুধিলে, আজি কিবা আছে নেকি অ' অহাৰ লগে লগে চাহ দিলি যে। মই বোলে, এৰা, আজি মই এবছৰ বুঢ়ী হ'লোঁ, এবছৰ বয়স মোৰ বাঢ়িলে। তাই হাঁহি মোক সুধিলে, অ' তাৰমানে তোৰ আজি হেপী বাৰ্থডে'? মই ক'লোঁ, অঁ আজি মোৰ বাৰ্থডে'। তাই হাঁহিয়ে ক'লে, বাৰ্থডে' বুলি নকয়, হেপী বাৰ্থডে' বুলি কয়। চিঙাত কামোৰটো মাৰি তাই মোক ক'লে, মই যে কত বাৰ্থডে' দেখিলোঁ জীৱনত। মই কথকী মিনতি বাইৰ কথা শুনিবলৈ সেই ইচ্ছা কৰি চকীখন টানিলে তাৰ সন্মুখত বহি লৈ পেলাই ক'লোঁ, এই কচোন কোৱাচোন বাৰু, তুমি কিমান হেপী বাৰ্থডে' দেখিলা? মইতো বাৰ্থডে' বুলি ক'লে ভাই এয়াই জানো, এটা নিমখ, এটা মিঠা, এটুকুৰাকে কাৰ একাপ চাহ। তাই ক'লে, হওঁতে আমাৰ মইনাৰো হেপী বাৰ্থডে' পাতোঁ। মইনা মানে আমাৰ মিনতি বাইৰ জীয়েক। তাইৰ হেপী বাৰ্থডে' দিনাখন ৰাতিপুৱাই গা পা ধুই তাইক এসাজ নতুন কাপোৰ পিন্ধাওঁ আৰু আমি তিনিওটাই নামঘৰলৈ বুলি এভাগ শৰাই আগবঢ়াওঁ। তিনিটা গৈ পেলাই নামঘৰত সেৱা কৰি আহোঁ। কাম কৰি খোৱা মানুহ, কামে কামে যাবই লাগিব। নামঘৰৰ পৰা আহি মই মানুহৰ ঘৰত কাম কৰিবলৈ ওলাওঁ আৰু সি ৰিক্সাখন লৈ পেলাই ভাড়া মাৰিবলৈ যায়। আবেলি কিন্তু আমি দুয়োটা সোনকালে আহোঁ দেই কামৰ পৰা। আহি ওচৰৰ দুই তিনি ঘৰত খাবলৈ মাতোঁ। তেতিয়া আলহী আহে, অহাৰ লগে লগে এই মাহ প্ৰসাদৰ অকণ অকণ দিওঁ। তাৰপাছতে মাইনাই আমাৰ মইনাই মানে মিনতি বাৰে জীয়েকে কটা হেপী বাৰ্থডে' কেকৰ হেনো এটুকুৰা দিয়ে আৰু তাৰ লগত বুনিয়া ভুজিয়া দিয়ে। তাৰপিছত হেনো মিনতি বায়ে আলহীক খাবলৈ দিয়ে পোলাও ভাত আৰু মাংস। আগতে বোলে বগা ভাত খুৱাইছিলে, মই সুধিলোঁ বগা ভাত মানে? ধেমালি কৰি সুধিলোঁ। তাই ক'লে, বগা ভাত মানে সদায় যে এই দাইলৰ লগত সানি সানি খাওঁ সেয়া। দত্ত বাইদেউ কৈছে মোক পোলাও ভাত বনাবলৈ শিকাইছে। আমিতো মানুহক বছৰত এবাৰে খুৱাওঁ দেচোন, সেইকাৰণে এইদিনাখন ভালকৈয়ে খুৱাওঁ, পোলাও ভাত আৰু মাংস। মই সুধিলোঁ দত্ত বাইদেউ কোন? তাই ক'লে, দত্ত বাইদেউ এতিয়া নাই, ট্ৰেন্সফাৰ হৈ গ'ল। দত্ত বাইদেউ মোক পোলাও ভাত বনাব শিকাইছিলে, দত্ত বাইদেউ মোক কেক বনাব শিকাইছিলে। তাৰপিছৰ বাৰ্থডে'টোৰ কথা ক'লে তাই দত্ত বাইদেউ। আৰু দত্ত বাইদেউ বাৰ্থডে'ৰ কথা তাই মোক যেনেকৈ কৈছিলে হুবহু মই আপোনালোকৰ আগত তেনেকেই বিৱৰণ দিবলৈ লৈছোঁ, ঠিক মিনতি বাইৰ ভাষাতে। এই যে দত্ত বাইদেউৰ হেপী বাৰ্থডে', মানে মইনাটো হেপী বাৰ্থডে' হৈছিল। দত্ত বাইদেউ দুটা মইনা মানে দুটা ল'ৰা ছোৱালী। দত্ত বাইদেউ ছাৰ দুয়ো চাকৰি কৰে, ৰাতিপুৱা ওলাই যায় গধূলি সোমায়। ল'ৰা ছোৱালী হাৰিলে দেখাই নাপায়, সিহঁতে শুই থাকোঁতে মাক বাপেকে হাল যায় আৰু সিহঁতে এই শুই থকা অৱস্থাত মাক বাপেক ঘৰত সোমায়। মানে সিহঁতে সাৰ পৰা আগতে মাক দেউতাক অফিচলৈ যায় আৰু সিহঁত যেতিয়া টোপনি আহে সিহঁতৰ, তেতিয়া মাক বাপেক আহে। দিনৰ দিনটো সিহঁতে মিনতি বাইৰ লগতে থাকে, মানে চকু মেলি সিহঁতে মিনতি বাইকে দেখে আৰু চকু খোৱাৰ চকু মুদাৰ আগে মানে খোৱাৰ আগে আগে সিহঁতে মিনতি বাইকে দেখে। মিনতি বাই হেনো বাইক হেনো দত্ত বাইদেউ কৈ আছিলে বোলে সৰু মইনাৰ হেপী বাৰ্থডে' আহিছে, আহি আছে অহা মঙলবাৰে, কিন্তু আমি হেপী বাৰ্থডে' পাৰ্টি ৰাখিছোঁ দেওবাৰে, মানে চাৰি পাঁচদিন পিছত। মিনতি বায়ে বুজি নাপালে, তাই সুধিলে, এই হেপী বাৰ্থডে' হ'ব মঙলবাৰে আৰু বাইদেউ আপুনি বাৰ্থডে' পাতিব দেওবাৰে, কথাটো বুজি নাপালোঁ। বাইদেউ ক'লে, এই সকলো চাকৰিয়াল মানুহবোৰ বৰ দিগদাৰ হয়, সেইকাৰণে দেওবাৰে মাতিলে আজৰি সময় পাব, ধুনীয়াকৈ আৰামত খাই যাব পাৰিব, সেইকাৰণে দেওবাৰ দিনটোত পাতিছোঁ। তাই ভাবিলে হেনো মনে মনে ডাঙৰ মানুহ ডাঙৰ কথা হ'বও পাৰে, হ'লেও আৰু হেপী বাৰ্থডে' দিনাখনে হেপী বাৰ্থডে' পাতিব লাগে, তাই হ'লে সেইটো কথা জানে। মঙলবাৰে মইনা হেপী বাৰ্থডে', তাই মনটো বোলে এনেই ভাল লাগিছিল। হেপী বাৰ্থডে' বুলি ক'লে বোলে মিনতি বাইৰ মনটো এনেই ভাল লাগে মিনতি বাইৰ ভাষাৰে। মঙলবাৰে গ'লোঁ বুজিছ, গৈ দেখিলোঁ মাক বাপেকহালৰ খবৰেই নাই। বাইদেউ সেই ঘূৰিয়ে কাটাৰ দৰে টু টুৰুকৈ দৌৰি ফুৰিছে এফালৰ পৰা সিফাল। এই দাদাই আকৌ গাড়ীখন বহি পেলাই হেৰা হ'লনে হেৰা হ'লনে চিঞৰি আছে। বাইদেউ আৰু মই যোৱালৈ ৰৈ আছিলে, মোক দেখাৰ লগে লগে আনদিনাৰ কোৱাৰ দৰে কেইটামান উপদেশ দিলে। মই বোলো মাক বাপেক খালে পাহৰিলে যে এই সৰুটোৰ হেপী বাৰ্থডে' আছে। মই মনত পেলাই দিলোঁ, বোলো বাইদেউ আজি সৰু মইনা হেপী বাৰ্থডে' আছিল নহয়। বাইদেউ ক'লে, অঁ আছে, কিন্তু আজি কৰিবলগীয়া একো নাই, যি হ'ব দেওবাৰে হ'ব বুলি কৈ বাইদেউ আনদিনাৰ দৰে মোক এই ইটো কৰিবি সিটো কৰিবি ইটো খুৱাবি সিটো খুৱাবি বুলি কৈ পেলাই সেই গুচিয়ে গ'লগৈ। মোৰ বেয়া লাগিলে, মনে নামানিলে। মই এটা সৰুকৈ কেক এটা বনালোঁ আৰু কেকটো ইহঁত দুটা উঠাৰ আগতে হৈ গ'ল। কেক বনাব অৱশ্যে মোক দত্ত বাইদেউ শিকাইছিলে। দুয়োটাই লগ হৈ পেলাই কেক কাটিলে, কি যে ফূৰ্তি অ' দেহি ঐ, মনত পৰিলে ভাল লাগে। তাৰে এটুকুৰা এটুকুৰা সিহঁতে খালে, ময়ো খালোঁ আৰু বাকীখিনি ডাইনিং টেবুলতে থাকি থৈ আহিলোঁ। মাক বাপেকে খালে অফিচৰ পৰা আহি পেলাই খালে খাব নাখালে নাই বুলি। বুধবাৰ বৃহস্পতিবাৰ শনিবাৰ শুক্ৰবাৰ সকলোবাৰ গ'ল, আহি পেলাই দেওবাৰ পালেহি। দেওবাৰে মোক অলপ দেৰিকৈ মাতিছিলে, বাইদেউ ঘৰলৈ দেওবাৰলৈ গ'লোঁ 3:00 বজাত।
গৈ দেখিলোঁ ড্ৰয়িং ৰুমত এজনী ছোৱালী এটা বগা দীঘল চাৰ্ট এটা পিন্ধিছে, ডিঙিত কিবা কলা এটা পখিলা এটাও মাৰিছে দেখোন, আৰু এটা চুটি স্কাৰ্ট, চুটি চুটি মানে একেবাৰে আঁঠুৰ ওপৰলৈকে চুটি। ছোৱালীজনীয়ে হাতত কিবা কেইটামান বেলুন লৈ পেলাই সজাই থকা দেখিলোঁ, মানে ড্ৰয়িং ৰুমত সোমাই তাকে চকুত পৰিলে। ভাবিলোঁ মইনাহঁতৰ মাহীয়েক চাগে, সেইকাৰণে হেৰি মাৰি সুধিলোঁ বোলে হেপী বাৰ্থডে কাৰণে আহিছা মইনাৰ মাহীয়েকৰ বোলা। অ' ছোৱালীজনীয়ে মোক যিটো কুকুৰা চালে একেবাৰে বাটলু গুটিৰে ডাঙৰ ডাঙৰ চকুকেইটা কৰি পেলাই যেন তাক গোটেই মোক চকুৰে গিলি পেলাব। মইনো কিনে নক'বলৈ কথাটো ক'লোঁ, তাৰ মুখে কোনে মাতিলে আঙুলিৰ ঠাৰেৰে তাই মোক ড্ৰয়িংটো ইফালে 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 আঙুলিয়ে দেখুৱালে। তেতিয়া দেখিলোঁ তাইৰ দৰে পোচাক পিন্ধা ঢেৰ ছোৱালী তাত আছে, কিছুমানে সেই ৰঙা নীলা ফিটা সজাই আছে, কিছুমানে বেলুন সজাই আছে, কিছুমানে আকৌ মইনাহঁতে চোৱা সেই কাৰ্টুনৰ যে সেই কাপোৰ পিন্ধা নিগনিহাল সেইহালৰ দৰে কাপোৰ পিন্ধিছে, পেণ্ট চোলা পিন্ধি আছে, কোনোবা আকৌ মৰম লগা ভালুকটো কাপোৰ পিন্ধিছে। মোৰ তেতিয়া মনত পৰিলে বাইদেউৱে কৈছিলে বোলে ভাড়াত মানুহ পাই সজাবলৈ বাইদেউ হ'বলৈ ভাড়া মানুহ আহিছে, এনে লাজ পালোঁ চিধা গৈ বাইদেউ বেডৰুম পালোঁগৈ। বাইদেউ মোক দেখি ৰক্ষা পৰিলে, মোক ক'লে আইঔ তই যে আহিলি ৰক্ষা পৰিলোঁ দেই, ইহঁতক মই চম্ভালিব নোৱাৰোঁ। বাইদেউ মোক হাতত এসাজ নতুন কাপোৰ দিলে, চাদৰ মেখেলাযোৰ দি ক'লে এসাজ তই পিন্ধিবি, তই ইহঁতক ইমান চাও মোতকৈ দৰকাৰ তহঁতৰ তোৰহে, আৰু তই পাৰ্টি আগে এই কাপোৰসাজ পিন্ধিবি। কাপোৰসাজ কিন্তু বৰ ধুনীয়া আছিলে। আলহী আহিব সৰু ল'ৰা ছোৱালীৰ হেপী বাৰ্থডে 5 বজাত আহিব বুলি, মই আৰু 4 বজাতে সাজি কাচি ওলালোঁ, ইহঁত দুটাকো উলিয়ালোঁ সাজি কাচি সজাই মেলাই পেলাই। ছাৰ বাইদেউ ব্যস্ত খোৱাৰ ব্যৱস্থাৰ কাৰণে বাহিৰত খোৱাৰ ৰন্ধা কৰিছে, আয়োজন কৰিছে, ভিতৰত মানুহে সজাই আছে, খুব ধুনীয়া ডাঙৰ কেক এটা আনিছে, আনকালে দেখা নাই একদম চাৰিতলীয়া কেক এতলাৰ ওপৰত, এতলা কেকত তাত বহুত ধুনীয়া ডিজাইন আছে, মানে কি চাবি কি নাচাবি। সৰু মইনাটো আকৌ কুচি মুচি মোকলাতে উঠি আছে। 5 বাজিল আলহী দেখা দেখি নাই, 5:30 বাজিল আলহী দেখা দেখি নাই, উপায় নাপায় গৈ বাইদেউ সুধিলোঁগৈ বোলো বাইদেউ 5:30 বাজিল দেখোন আলহী নাই, এই নাহে নেকি? বাইদেউ ক'লে ৰচোন তই আলহী আহিলে কৰি নাথাকিবি, আহিব আৰু দেৰিকৈ আহিব, আৰু তই গেষ্ট বুলি ক'বি আলহী বুলি নক'বি, মনত থাকিব গেষ্ট গেষ্ট। তাই বোলে অঁ আলহী বুলি কোৱা পৰাত নাই, হ'ব বাৰু। 6 বাজিল 6:30 বাজিল 7 বাজিল 8 বাজিল কোনো নাই। মই গৈ বাইদেউক আকৌ সুধিলোঁ অ' বাইদেউ এই গেছবোৰ আহিবই নেকি? এটাও গেছ অহা নাই দেখোন, নাহিবই নেকি? বাইদেউ ক'লে আহিব ৰচোন তই ধৈৰ্য ধৰ, আহিলে বুজিছ 7:30 বজাত এহাল নামিলে গাড়ীৰ পৰা, লুডুৰ পুডুৰ সেই ৰৌ 3 মিনিটৰ বাটটো আহিবলৈ সিহঁতক 5 মিনিট লাগিলে। তেনেকৈ এহাল এটা দুটাকৈ আহোঁতে আহোঁতে যেনিবা 9 বাজি পেলাই সেই গোটেই 10 মিনিট যাওঁতে গোটেইবোৰ মানুহ গোট খালেহি। ইফালে আকৌ সৰু মইনা টোপনিটা লাল কাৰণ মোৰ কুৰাত, মই আকৌ সেই ল'ৰাটো গুটি দেখি পেলাই ল'ৰা ছোৱালীহালৰ বোলো ইহঁতে এতিয়া হেপী বাৰ্থডে হোৱাটোতো খাব নাপাব নাপাবই, ডাঙৰ কাণ্ড দেখোন এতিয়া হেপী বাৰ্থডে যে সিয়ে খাব নাপাব, সেইকাৰণে মই ল'ৰালৰিকে গৈ পাকঘৰতে আনকালৰ দৰে আৰু জহা চাউলৰ খিচিকেইটামান বহাই দিলোঁ, দি পেলাই সৰুজনীকো খোৱালোঁ, আৰু এই ল'ৰাটোকো মাতি আনি দৌৰ মাৰি ঘূৰি ফুৰা ল'ৰাটোক ধৰি আনি পেলাই তাকো দুচাবচোন মুখত খুৱাই দিলোঁ। তাই মোক কোলাত কুচি মুচি ডিঙিত মূৰটো থৈ টোপনিয়াই গৈছিলে। বাইদেউৱে মোক ক'লে বোলে হেৰি নহয় এই খাৰ পোৱা, এই খাৰ নোপোৱা ডাঙৰ কথা হ'ব, সেইকাৰণে হেপী বাৰ্থডে পাতিছোঁ, এই কেক নাকাটিলে হেপী বাৰ্থডে হ'ব কেনেকৈ? বাইদেউ কৈ পেলাই পানীৰে তাই মুখখন মুচি দিলে। অঁ অকণমানি ছোৱালী হেৰৌ কুংকুকে কান্দি উঠিলে, বৰ বেয়া লাগিলে, আকৌ মূৰটো গুজি উঠি থাকিলে। এবাৰ মোৰ তাইৰ মুখত অকণমান পানী মোহাৰি দিলোঁ চকুৱে মুখে, নাই আকৌ সেই একেই কুঁকুৱাই কান্দি উঠি আকৌ শুৱে। বাইদেউ বোলে ক'লে এই কথা কথা নহ'ব বুজিছ, এক মই সাৰ পোৱাবই লাগিব বুলি কৈ বাইদেউ তাইক যি এটা চিকুট দিলে, ঔ চিকুটৰ অকোবত অকণমানিজনী একেবাৰে ভেং ভাগি উঠিলে নহয় কান্দি, মোৰ কাণ ফাটু ফাটু হ'ল। বাইদেউ ক'লে এই টোপনি ভাগিল, অকণমান ফুচলাই মেলি শান্ত হ'লে ড্ৰয়িং ৰুমলৈ লৈ আহিবি, ড্ৰয়িং ৰুমত গ'লে তাই নিজে কান্দিব পাহৰি থাকিব। অলপ শান্ত হোৱাত তাইক মই ড্ৰয়িং ৰুমলৈ গৈ মই নিজে তবত অকণমানিজনী, কিন্তু তবত নহ'ব, কি যে সুন্দৰকৈ সজাইছিলোঁ গোটেই ঘৰটো, কেকে চাবি নে সজোৱাই চাবি, আৰু সেই যে ছোৱালীকেইজনী মই যে কৈছিলোঁ যে সেই নিগনিকেইটা যে ওলাই কাৰ্টুনকেইটা টিভিত চোলা পিন্ধা নিগনিকেইটা তেনেকুৱা কাপোৰ পিন্ধি ভাল, সেই মৰম লগা ভালুকটো তেনেকুৱা কাপোৰ পিন্ধি পেলাই সিহঁতে নাচি আছিলে। মইনা যোৱাৰ লগে লগে আৰু মই বাইদেউক মইনাক বাইদেউ কোলাত দিলোঁ, মইনাই আকৌ বাইদেউ কোলাৰ পৰা উভতি উভতি মোলৈ চাই আছে। বাইদেউ ক'লে বোলে হেৰি নহয় তই আগলৈ যা, আহোঁ মিনতি মোতকৈ বেছি তোকহে সি চিনি পায়, সি নহ'লে হাতত চুৰি কেক কটা চুৰি লৈ পেলাই পিছলৈ চাই চাই সি আগফালে কেক কাটিব এতিয়া। সকলোৱে হাঁহিলে গিৰিজনী মাৰি পেলাই, মই গৈ কেকৰ সন্মুখতে থিয় হ'লোঁ, সি মোৰ ফালে চাই চাই কেক কাটিলে, কাটিলে মানে বাইদেউ চাই আচলতে হাতখন হেঁচা মাৰি ধৰি পেলাই তাক কেকটো কটোৱালে। তাৰপাছত দেখোন সকলো মানুহে হাত চাপৰি বজাই পেলাই কিবা ইংৰাজীতে হেপী বাৰ্থডে বুলি গান এটা গালে। উফ ৰাম কি যে বিহুৰা গাইছিলোঁ, কাৰো সুৰ কাৰো তাল কাৰো লগত একো নিমিলে, কেতিয়া হয় কেতিয়া শেষ হয় দেখিলোঁ। যি নহওক বুজি পালোঁ যে হেপী বাৰ্থডে আৰম্ভ হৈ গ'ল। তাৰপাছত আৰম্ভ হ'ল খোৱা পৰ্ব। অ' এই সৰু ল'ৰাটো হেৰু পিটিকলি ল'ৰা এটাৰ কেঁচুৱা এটাৰ বাৰ্থডে, সৰু সৰু ল'ৰা ছোৱালীৰে ভৰ্তি, সেই তাত পাতিছে দেখোন মোৰ দৰবাহাৰ, মই দেখি একেবাৰে বিচুৰ্তি,
মই সুধিলোঁ মটৰ বাহাৰ অঁ তোক একদম গৰম পানী কাৰবাৰ বুজিছনে এই সেই 9 বাজি যোৱাৰ পিছত সিহঁতি আৰম্ভ কৰিছে ধুনীয়া ধুনীয়া গিলাচত মদ খাবলৈ বটলবোৰ ধুনীয়া গিলাচবোৰ ধুনীয়া তাৰ মাজে মাজে বিলাই আছে সেই ইউনিফৰ্ম পিন্ধা ল'ৰাকেইটাই বাদাম ভাজি কিবা সেই বোলে পনীৰ টিকিয়া কিবা বোলে চিৰা ভাজি কিবা বোলে আৰু ম'ম' নেকি দাঁতত লিকটা হৈ গৈ লাগি ধৰে মোকো মাজে মাজে দিছে খাবলৈ ধৰাচোন মই পিছে তাৰে দুগৰাকী বাইদেউ ভালকৈ চিনি পালোঁ বুজিছ আমাৰ ইহঁতি মানে আমাৰ এই মানুহে ৰিক্সা চলাই বুলি কৈছিলোঁ নহয় এই গা বিষায় সেইকাৰণে ভাড়া মাৰি অহাৰ পাছত ৰাতি অকণমান খাই আহে দেচোন গাৰ ভিতৰ কমিবৰ কাৰণে এই দুজনী বাইদেউ সেই দীঘলীকৈ চোলা পিন্ধি আছিলে যে হাতত বৰ ধুনীয়া গিলাচ লৈ আছিলে মদৰ গিলাচ লৈ ঘূৰি ফুৰি হাঁহি কথা পাতি আছে সিহঁত দুজনী এহু অকণমান মাইকী মানুহৰ লগত কিন্তু আমাৰ সেই অঞ্চললৈ গৈছিলে আৰু তাৰ গোটেইখিনি মতা মানুহক গোট খুৱাই মদ খোৱাৰ কাৰণে আঁঠু কৰাইছিলে 100 বাৰ উঠা বহা কৰাইছিলে 2টামান লপঠাপাও দিছিলে কাৰণ আছিল সিহঁতে মদ খোৱা বন্ধ কৰিব লাগে শপত খুৱাইছিল আৰু আজি তেওঁৰ কোনো গাৰ কষ্ট নোহোৱাকৈ এই মাইকী মানুহ দুজনীয়ে কিহৰ কাৰণে মদ খাইছে বুজি নাপালোঁ মোৰ উঠিলে টিঙিচকে খং মই গৈ বাইদেউক ক'লোঁ বাইদেউ এই দুজনী যে এই দুজনী দেখোন ক'ব পালোঁহে বাইদেউ মোক চোৰ চোৰকৈ হাতত টানি নি বেডৰুম পালেগৈ নি ক'লে তোক কি ক'ব লগা আছে ইয়াতে ক মই ক'লোঁ এই দুজনী সেইদুজনী আমাৰ ঘৰত যে গৈছিলে হৌ সেইদিনাখন যে আমাৰ মানুহটোক লপঠাভাৰ দিছিলে সেই দুজনী বাইদেউ দেখোন বাইদেউ ক'লে তই ইয়াতে কোনো কবি মনমেন থাক যি ক'ব লগা আছে তই সেই বাইদেউজনী ঘৰত গৈ কবি মই বাইদেউজনী ঘৰটোক দেখাই থৈ আহিম মোৰ অফিচৰ মানুহ হিৰো মনমেন থাক এইটো মোৰ হেপী বাৰ্থডে পাৰ্টি হয় মনমেন থাকিলোঁ আৰু তাৰ 1 ঘণ্টামান পাছত আৰম্ভ হ'ল খোৱাৰ পৰ্ব অ' খোৱা খোৱা মানে আৰু কি কবি আৰু বহুত আয়োজন নাছিল কি তাত খোৱা বস্তু মই মানুহবোৰে কৈ থকা শুনিলোঁ বোলে খাবলৈ ভাল হৈছে তাত চামাৰ ৰাইচ মই বোলো এবাৰ আৰু আমাৰ মইনাৰ হেপী বাৰ্থডে মই চামাৰ ৰাইচে বনাম দত্ত বাইদেউৰ পৰা শিকি ল'ম চামাৰ ৰাইচ কেনেকুৱা বছৰত আমি এবাৰহে মানুহক খুৱাওঁ দেচোন ভালকৈ খুৱাব পাৰিলে ভাল লাগে সেইকাৰণে এবাৰ চামাৰ ৰাইচে খুৱাম বাইদেউ মোক ক'লে খাই লৈ আহা বুলি খাবলৈ গ'লোঁ ল'ৰাজনক ক'লোঁ বোলো চামাৰ ৰাইচ অকণ সৰহকৈ দিয়া অলপ লাজো লাগিছিল দেচোন পেটখন হাতত লৈ লৈ খুজি খুজি খোৱাওঁতে খাব লাগে সি ক'লে বাইদেউ আপুনি চামাৰ ৰাইচ বেছিকৈ খাব নালাগে অকণ খাওক বুলি থালৰ কিনাৰত অকণ দি পেলাই সি মোক বিৰিয়ানী সৰহকৈ দিলে সি ক'লে আপুনি বিৰিয়ানী খাওকচোন বিৰিয়ানী খাই বেছি ভাল পাব মোৰ পাতে পাতে খং উঠিছিল অঁ ধনী মানুহে চামাৰ ৰাইচ খাব লাগে আমি খাব নালাগে মানুহবোৰে কৈ থকা শুনিছোঁ আৰু দুগৰাকী মানুহটোক ইমানলৈকে কোৱা শুনিছোঁ যে তেওঁলোকে চামাৰ ৰাইচনে পেকেট কৰি লৈ যাব ইমানেই ভাল লাগিছে খাবলৈ বাইদেউ মই চকীখন দেখুৱাই ক'লে তাতে বহি খাই থিয়তে খাব দিদাৰ পাবি চকীখনত বহি পেলাই মই প্ৰথমতে চামাৰ ৰাইচ মুখত নি দেখিলোঁ অ' ভাই এইবোৰ দেখোন পইতা ভাত এনেকুৱা এটা খং উঠিলে নাখালোঁ বিৰিয়ানীবোৰ খালোঁ আৰু বাকী বস্তুখিনি খাই পেলাই গুচি আহিলোঁ পিছদিনাখন বাইদেউ গৈ চিধাই দিলোঁ অ' বাইদেউ চামাৰ ৰাইচ বুলি যে মানুহ পইতা ভাত হোৱা খোৱালে এই পইতা ভাত আপুনিয়ে খাই পোৱা নাই নে সেই মানুহবোৰে খাই পোৱা নাই নে দেখি পোৱা নাই বুজি নাপালোঁ বাইদেউ হাঁহি ক'লে নহয় মিনতি সেই মানুহখিনি বেছিভাগেই আছিলে এটা সময়ত খেতিপথাৰত ৰাতিপুৱাই পইতা ভাত খাই কঠীয়া ৰুব যোৱা মানুহ খেতিপথাৰলৈ যোৱা মানুহ এতিয়া সময়ৰ লগত তেওঁলোকে চিনি নোপোৱা হৈছে পইতা ভাত আৰু অৱশ্যে এনেকুৱা কিছুমানো আছে যিসকলে চিনি নাপায় ইংৰাজী পইতা ভাত এটা চামাৰ ৰাইচ বুলি কয় মই যিখন সমাজত চাকৰি কৰোঁ এই সমাজখনত মানে দাদা আৰু মই যিখন সমাজত চাকৰি কৰি আছোঁ এইখন সমাজত এনেকুৱা ভেকুভনা দেখুৱা এটা নিয়ম হৈ গৈছে এটা ফেশ্বন সিহঁতে দেখুৱাই মই দেখুৱাইছোঁ তাৰ বাহিৰে একো নহয় মই বোলে পেটে পাতে হে হৰি এইখন ভেকুভনা দেখিছেনে বাৰু তাতকৈ আমি বহুত ধনী মানুহ আমি সদায় চামাৰ ৰাইচ খাওঁ আৰু এটা বাৰ্থডে দেখিছিলোঁ বুজিছ মই দিলোঁ কাৰ বাৰ্থডে আমাৰ বুঢ়াগোহাঁই ছাৰৰ বাৰ্থডে বুঢ়াগোহাঁই ছাৰৰ 90 বছৰ ইয়াৰ বাৰ্থডে পাতিছিল সকলোকে মাতিছিল আমাকো মাতিছিল মই আৰু মইনা গৈছিলোঁ ই নগ'ল ই লাজ কৰিছে যাবলৈ সেইটো বাৰ্থডে আকৌ বুজিছ মিটিঙৰ দৰে মানুহে তাত ভাষণ দিছিল অসমীয়াত ইংৰাজীত হিন্দীত ইংৰাজী হিন্দীটো বুজিয়ে নাপাওঁ বাৰু অসমীয়াটো যিকেইটা ভাষণ দিছিলে বুজিবলৈ বৰ টান আছিল বৰ টান অসমীয়া কৈছিলে ছাৰক সকলোৱে ভূৰি চুৰি ভূৰি চুৰি সেৱা কৰিছিল ছাৰ আমাৰ এই সমাজখনৰ আমাৰ সেই অঞ্চলটোৰ বৰ শ্ৰদ্ধেয় ব্যক্তি ছাৰক যোনে ভূৰি চুৰিছে সেৱা কৰিছিল মানে প্ৰায় সকলোকে আৰু সকলোকে ছাৰে একোটা কলম আৰু একোখন ডায়েৰী উপহাৰ দিছিল মোকো দিছিলে মইনাকো দিছিল সেই মইতো আৰু কৰ কটোকে চিনি নাপাওঁ চুককেইটা তাকে নাজানো মোৰ কলমৰ ডায়েৰীটো মই মইনাক দিছিলোঁ মইনা বৰ ফুটি পাইছে আজিও সাঁচি ৰাখি থৈ দিছে আৰু জাননে সেই হেপী বাৰ্থডেটোত এটা সাংঘাতিক কাণ্ড হৈছিল যিটো মই কেতিয়াও শুনা নাই হেপী বাৰ্থডে তেনেকৈ হ'ব লাগেও মই ভাবিলোঁ কি সাংঘাতিক কাণ্ড হৈছিল খুৱাইছিল একেবাৰে অসমীয়া খানা বুজিছ অসমীয়া মানুহৰ আহাৰ খুৱাইছিলে সকলো অসমীয়া খাদ্য মিঠাৰ পৰা একেবাৰে ভাতলৈকে কিন্তু জাননে তাতে এই ছাৰৰ পুতেক বোৱাৰীয়ে জীয়েক জোঁৱায়েক সকলোৱে লগ হৈ পেলাই আৰু তেখেতৰ যিসকল প্ৰিয় শিষ্য আছিলে সেই ছাত্ৰ আছিলে সেই ছাত্ৰসকলে লগ হৈ পেলাই ৰক্তদান শিবিৰ এটা পাতিছিলে
তেওঁলোকে ৰক্তদান কৰিছিল আৰু তেনেকৈ ছাৰৰ হেপী বাৰ্থডে পতা হৈছিল। মিনতিৰ কথা মোক চুই গ'ল। মিনতিয়ে মোক কেইবাঘৰো হেপী বাৰ্থডে কথা ক'লে। তাই মোক কৈছিল বাৰ্থডে হেপী হ'ব লাগে, এৰা বাৰ্থডেক হেপী কৰিব জানিব লাগে। আশা কৰোঁ মোৰ গল্পটো ভাল পাব। যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যিসকল মোৰ চেনেলত নতুন তেওঁলোকে ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আজিলৈ আহিছোঁ, নমস্কাৰ।